সদক আজির এই বীরাঙ্গনা প্রতিসাধনী দিবস উপস্থিত হওয়া সকল রাইজ মই প্রথমতে ধন্যবাদ জ্ঞাপন করছো আজি এই প্রতিসাধনী দিবস উদযাপন কমিটির সভাপতি দীপক বৰা দেৱ, সম্পাদক ভূপেন্দ্ৰ চুতীয়া দেৱ আৰু অন্যান্য বিশিষ্ট ব্যক্তিসকল। ইয়াৰ উপৰি মই ধন্যবাদ জনাব খুজিছো চুতীয়া জাতি বৰাক উপত্যকা চুতীয়া জাতি সন্মিলনৰ সভাপতি ভূপেন্দ্ৰ চুতীয়া আৰু ভূপেন্দ্ৰ চুতীয়া দেৱক, লগতে আই মাতৃসকলকো আৰু যিসকল আমাৰ কণ কণ ল'ৰা ছোৱালী বয়োজ্যেষ্ঠ সকলকে মই সেৱা নিবেদিছো। কিয়নো আজিৰ পৰা 500 বছৰ আগতেই আমাৰ বীৰাঙ্গনা আই সতী সাধনীয়ে নিজৰ প্ৰাণ আহুতি দিবলগীয়া হৈছিল। তাৰ বহুত কাৰণ আছে, কিয়নো এখেতক যেতিয়া আহোমে অত্যাচাৰ বা যি সম্পদ আছিল সম্পদখিনি দিবলৈ কৈছিলে আৰু সি গম পালে অত্যাচাৰ হ'বই নিশ্চয়, সেই সিহঁতে যে নাৰীবিলাকে যে তেতিয়াই আমাৰ চুতীয়া নাৰীবিলাকে আহোমৰ লগত যুদ্ধ কৰি ওপৰত পাহাৰৰ ওপৰত পাথৰ লৈ লৈ বহি থাকি যেতিয়া সিহঁতক আক্ৰমণ কৰিবলৈ গৈছিলে তেতিয়াই সিহঁতে ওপৰৰ পৰা পাথৰ বগৰাই বহুতো আহোম সেনাক মাৰিছিলে। আৰু শেষত আমাৰ চুতীয়া ৰজা বীৰপালৰ কন্যা আছিল সতী সাধনী আৰু জোঁৱায়েক নীতিপাল। নীতিপালৰ এজন সাধাৰণ ঘৰৰ ল'ৰা, তাক যেতিয়া বীৰনাৰায়ণ পালে তাৰ জীয়েক যেতিয়া উপযুক্ত হৈছে তেতিয়া সি জোঁৱায়েক জীয়েকৰ কাৰণে দৰা বিচাৰিবৰ সময় হৈছে, তেতিয়া সি তাৰ ৰাজ্যত তেনেকুৱা উপযুক্ত ল'ৰা পোৱা নাই বা নাই আছিলে। তেতিয়া সি চিন্তা কৰিলে যে সি এখন সভা পাতিলে পাতি পেলাই যেন অকল ৰজাৰ আৰু ৰজাৰ পুত্ৰবিলাক নহয় সাধাৰণ মানুহকো সেই অনুষ্ঠানত অংশগ্ৰহণ কৰি যোগদান কৰিবলৈ অনুৰোধ কৰা হ'ল। লাইন থাকিব যেন কেলে